তামিলনাডুত বানৰ বিভীষিকা। বানৰ ফলত ইটোৰ পিছত সিটো ভয়ংকৰ ঘটনা। আজিও হ'ব পাৰে তামিলনাডুত ভয়ংকৰ পৰিস্থিতি। বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে সতৰ্কবাণী। 3 ঘণ্টাৰ ভিতৰত তামিলনাডুৰ বহু জিলাত বজ্ৰপাতৰ আশংকা। তামিলনাডুৰ দক্ষিণৰ জিলাসমূহত এতিয়া জনতাৰ মাজত হাহাকাৰ লাগিছে। বিপদে যেন লগ নেৰা হৈছে তামিলনাডুবাসী। ভয়ংকৰ বানত ডুবিছে তামিলনাডুৰ নগৰ চহৰ। এখনৰ পিছত আন এখন নৈত জলস্তৰ বৃদ্ধি। সংবাদ মাধ্যমৰ বাতৰি অনুসৰি তামিলনাডুত বৰষুণ আৰু বানপানীৰ ফলত 3 জন লোকৰ ইতিমধ্যে মৃত্যু হৈছে। ধাৰাষাৰ বৰষুণৰ ফলত ডুব গৈছে কন্যাকুমাৰী, থুৰুকুডি, তিৰুনেলভেলী, টেংকাচি। বিভিন্ন প্ৰান্তত এতিয়া যোগাযোগ বিচ্ছিন্ন হৈছে। যাত্ৰীসকলৰ মাজতো লাগিছে হাহাকাৰ, কিয়নো বাতিল কৰা হৈছে 29খন ৰেল। কেইবাটাও প্ৰান্তত ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। দক্ষিণ তামিলনাডুৰ শ্ৰীবৈকুণ্ঠমত আবদ্ধ হৈ আছে প্ৰায় 800 যাত্ৰী আৰু আবদ্ধ হৈ থকা লোকসকলক বৰ্তমান উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে প্ৰশাসনে। মুঠৰ ওপৰত তামিলনাডুত এতিয়া অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে। নিউজ ডেস্ক রিপোর্ট, অসম লাইভ 24। অপোজিট সাইড দিয়ে দো আদমি পানি রইয়া আছে।